Hello friends, eAcademyTutorial channel আপোনালোকক স্বাগতম জনাইছো। আজি আমি আপোনালোকৰ মাজলৈ লৈ আনিছো জব আপডেটৰ এটি নতুন ভিডিও। Directorate of Medical Education অৰ্থাৎ DME তৰফৰ পৰা লখিমপুৰ মেডিকেল কলেজ এণ্ড হস্পিটেলৰ বাবে ওলোৱা 188 গ্ৰেড 4 পোষ্টৰ বিষয়ে জনাবলৈ লৈছো। এই ভিডিওটোৰ জৰিয়তে পোষ্টসমূহৰ চমু বিৱৰণৰ লগতে আপোনালোকে ক'ত আৰু কিদৰে অনলাইন এপ্লাই কৰিব পাৰিব তাৰ সবিশেষ লৈ আহিছো। স্টেপ বাই স্টেপ অনলাইন এপ্লাই কৰিবৰ বাবে আপোনালোকে ভিডিওটো শেষলৈ চাব। আহকচোন ভিডিওটো আৰম্ভ কৰো। ইয়াৰে ফাৰ্স্ট পোষ্ট আহিছে আপোনাৰ ওয়ার্ড বাই ওয়ার্ড গার্ড। টোটাল নাম্বার অফ পোষ্ট হৈছে আপোনালোকৰ 71। নেক্সট আছে আপোনাৰ গ্ৰেড 4 পোষ্ট, আপোনাৰ 4টা পোষ্ট আছে। এটেন্ডেন্টৰ কাৰণে আছে আপোনাৰ টোটাল 10টা পোষ্ট। লেবৰেটৰী এটেন্ডেন্টৰ কাৰণে আছে আপোনাৰ 30টা পোষ্ট। পিয়নৰ কাৰণে আছে আপোনাৰ 6টা পোষ্ট। ডাফথাৰীৰ কাৰণে আছে 4টা পোষ্ট। স্ট্ৰেচাৰ বিয়াৰৰ কাৰণে আছে আপোনাৰ 8টাকে পোষ্ট। সুইপাৰৰ কাৰণে আছে আপোনাৰ 15টা পোষ্ট। নেক্সট আপোনালোকৰ ডিসেকশন হল এটেন্ডেন্ট তাৰ কাৰণে আছে 4টা পোষ্ট। কুকৰ কাৰণে আছে 4টা পোষ্ট। এনিমেল এটেন্ডেন্টৰ কাৰণে আছে আপোনাৰ 2টা পোষ্ট। ধুবি ওয়াচাৰম্যান বা ওমেন তাৰ কাৰণে আছে আপোনাৰ 12টা পোষ্ট। নেক্সট আপোনাৰ পেকাৰৰ কাৰণে আছে 12টা পোষ্ট আৰু ওয়াৰ্কশপ ওয়াৰ্কাৰৰ কাৰণে আছে আপোনাৰ 6টাকৈ পোষ্ট। আপোনাৰ এই পোষ্টসমূহৰ বাবে এডুকেশনাল কোৱালিফিকেশন বিচাৰিছে ক্লাছ 8 পাছ হ'ব লাগিব। লগতে আপোনালোকৰ দৰমহা হ'ব পে স্কেলটো হৈছে আপোনাৰ 12000ৰ পৰা 52000 আৰু লগতে আপোনালোকৰ গ্ৰেড পে থাকিব 3900 টকা। এজটো দিছে আপোনাৰ 18ৰ পৰা 38 বছৰৰ ভিতৰত হ'ব লাগিব এজন 1 জানুৱাৰী 2020 আৰু আপাৰ এজ লিমিট ৰিলেক্সেবল হ'ব এজ পাৰ গভৰ্ণমেণ্ট ৰুলছ অৰ্থাৎ SC ST কাৰণে 5 বছৰ আৰু OBC MOBCৰ বাবে 3 বছৰকৈ এজ ৰিলেক্সেশ্যন দিয়া হ'ব। ইয়াৰ বাবে আপোনালোকে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে। আৰু আপোনালোকে এপ্লাই কেনেকৈ কৰিব ইয়াতে অফিচিয়েল ৱেবসাইটৰ লিংকটো দিয়া হৈছে www.dme.assam.gov.in হেতুত গৈ আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব। গতিকে আহকচোন আমি এতিয়া অনলাইন এপ্লাই কেনেকৈ কৰিব পাৰে তাৰ বিষয়ে চাই লওঁ। আপোনালোকে নটিফিকেশ্যনত দিয়া অফিচিয়েল লিংকটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকুৱা এটা পেজত আহি পাব আৰু এইটো হৈছে আপোনাৰ গভৰ্ণমেণ্ট অফ আসামৰ হেল্থ আৰু ফেমিলি ৱেলফেয়াৰৰ আপোনাৰ যোনটো ৱেবসাইট। এইটোত আপোনালোকে তললৈ স্ক্ৰল কৰি যাব লাগিব আৰু তললৈ যোৱাৰ পিছত আপোনালোকে ইয়াতে দেখিব দুটাকে সেই লেটেষ্টৰ তলত দুটা আছে এপ্লাই ফৰ গ্ৰেড 3 এটো টেকনিক্যাল আৰু গ্ৰেড 4 পোষ্ট। লগতে আপোনাৰ তলতে আছে আপোনাৰ এপ্লাই ক্লিক হিয়াৰ টু এপ্লাই অনলাইন। এটো আপোনাৰ গ্ৰেড 3 ৰে আপোনাৰ যিবিলাক অফিচ ষ্টাফৰ কাৰণে নন টেকনিক্যাল ষ্টাফৰ কাৰণে হয়। গতিকে আপোনালোকে ওপৰটো ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকুৱা এটা ইন্টাৰফেচত আহি পাব আৰু ইয়াতে আপোনালোকে দেখিছে ব্লু কালাৰলৈ লিখা আছে ক্লিক হিয়াৰ টু এপ্লাই গ্ৰেড 3 টেকনিক্যাল এণ্ড গ্ৰেড 4 পোষ্ট অফ লখিমপুৰ মেডিকেল কলেজ। গতিকে ইয়াতে আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এনেকুৱা এটা ডাইৰেকশ্যন আহিব যে আপোনালোকক এটা ৰিডাইৰেক্ট কৰিব এন এক্সটাৰ্নেল ৱেবছাইটলৈকে। গতিকে আপোনালোকে ইয়াতে ওকে কৰি দিব। তাৰপিছত এনেকুৱা এটা পেজ খোলা হ'ব। ইয়াতে আপোনালোকে ওপৰত গ্ৰীণ কালাৰৰ এটা বাৰ দেখিছে তাত লিখা আছে হোম এপ্লিকেশ্যন ফৰ্ম আৰু লগইন। ইয়াতে আপোনালোকে এপ্লিকেশ্যন ফৰ্মত ক্লিক কৰিব। তাৰপিছত আপোনালোকৰ এনেকুৱা এটা পেজ খোল খাব তাত আপোনালোকে তললৈ গৈ নেক্সট কৰি দিলে হ'ল। এতিয়া আপোনালোকে ইয়াতে লিখা আছে কলেজ নেম লখিমপুৰ মেডিকেল কলেজ এণ্ড হস্পিটেল নৰ্থ লখিমপুৰ। নেক্সট আহিছে আপোনাৰ তলত আছে পোষ্ট টাইপ। পোষ্ট টাইপত আপোনালোকে লিখিব লাগিব গ্ৰেড 4 পোষ্ট। গ্ৰেড 4 পোষ্ট কৰাৰ লগে লগে আপোনালোকৰ পোষ্টবিলাক আহি যাব। ইয়াতে যিহেতু সকলোবোৰ পোষ্টৰ কাৰণে একেই কোৱালিফিকেশ্যন ক্লাছ 8 পাছ হ'ব লাগিব। গতিকে আপোনালোকে ইয়াতে গোটেইকেইটা পোষ্টৰ কাৰণে ক্লিক কৰি দিব পাৰিব। ইয়াতে মই গোটেইকেইটা পোষ্টৰ কাৰণে ক্লিক কৰি দিছোঁ। তাৰপিছত আপোনালোকে তলত থকা সাবমিট বুটামত ক্লিক কৰি দিলে হ'ল। তাৰপিছত এনেকুৱা এটা ইন্টাৰফেচ খোলা হ'ব। তাত প্ৰথমতে আছে আপোনাৰ এপ্লাইড পোষ্ট। আপোনালোকে যিবিলাক টিক কৰিছে গোটেইকেইটা পোষ্ট ইয়াতে আহিব। নেক্সট আহিছে আপোনাৰ নেম অফ দি কেণ্ডিডেট। ইয়াতে কেণ্ডিডেটৰ জনৰ আপোনালোকৰ নাম লিখিব লাগিব কেপিটেল লেটাৰত আৰু নামবিলাক আপোনালোকে চাৰ্টিফিকেটত থকা নাম অনুসৰি লিখিব। নেক্সট আহিছে আপোনাৰ ফাদাৰ্ছ নেম তাত দেউতাৰ নাম লিখিলে হ'ল। নেক্সট আহিছে মাদাৰ্ছ নেম তাৰ তলত আহিছে আপোনালোকৰ ফাদাৰ্ছ অব্লিক মাদাৰ্ছ এড্ৰেছ। আপোনালোকৰ মা বা দেউতাৰ ইয়াতে এড্ৰেছ দিব লাগিব। নেক্সট আহিছে আপোনালোকৰ জেণ্ডাৰটো আপোনালোকে সিলেক্ট কৰিব লাগিব। নেক্সট আহিছে আপোনাৰ ডেট অফ বাৰ্থ। ডেট অফ বাৰ্থটো ইয়াতে ক্লিক কৰাৰ লগে লগে ইয়াতে এখন কেলেণ্ডাৰ খোল খাব। ইয়াতে আপোনালোকে নিজৰ ডেট অফ বাৰ্থটো সিলেক্ট কৰি বহাই দিব। নেক্সট প্লেচ অফ বাৰ্থ উঠিছে আৰু লগতে পুলিচ ষ্টেচন আছে এইবিলাক দি দিব আপোনালোকে। নেক্সট আহিছে আপোনাৰ ডিষ্ট্ৰিক্টত ইয়াতে ক্লিক কৰাৰ লগে লগে আপুনি যিখন ডিষ্ট্ৰিক্টৰ হয় ইয়াতে ধুনীয়াকৈ সিলেক্ট কৰি ল'ব। নেক্সট আহিছে পাৰ্মানেণ্ট এড্ৰেছ আৰু তলত আছে
প্ৰথমতে আছে আপোনাৰ প্ৰেজেণ্ট এড্ৰেছ আৰু তাৰপিছতে আছে আপোনাৰ পাৰ্মানেণ্ট এড্ৰেছ আৰু ইয়াতে আপোনালোকে এড্ৰেছ বহাব আৰু যদি আপোনালোকৰ প্ৰেজেণ্ট এড্ৰেছ আৰু পাৰ্মানেণ্ট এড্ৰেছ একে হয় ইয়াতে আপোনালোকে চিম্পল ক্লিক কৰি দিলেই হ'ল নেক্সট আপোনালোকে মোবাইল নাম্বাৰ আৰু ইমেইল এড্ৰেছ দিব তাৰপিছত দিছে আপোনালোকে আৰ ইউ চিটিজেন অফ ইণ্ডিয়া ইয়াতে ইণ্ডিয়াৰ চিটিজেন হয়নে সুধিছে ইয়াতে সকলোৱেতো য়েছ দিলেই হ'ল নেক্সট আহিছে ইফ য়েছ হাউ ইয়াতে মেক্সিমামৰ ক্ষেত্ৰত বাই বাৰ্ড হ'ব যদি কাৰোবাৰ বেলেগ হয় তেনেহ'লে আদাৰ্ছ দিব পাৰিব নেক্সট ৰিলিজন সুধিছে তাৰপিছত আহিছে আপোনাৰ PWD কেটেগৰীৰ হয় নেকি ফিজিকেলি হেণ্ডিকেপ অৰ্থাৎ এইটো যদি হয় য়েছ আৰু যদি নহয় ন' তাৰপিছত আহিছে আপোনাৰ কেটেগৰীত আপোনালোকে যাৰ যিটো কেটেগৰী হয় সেইমতে ইয়াতে ক্লিক কৰিব নেক্সট আপোনাৰ এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ ওপৰত সুধিছে ডিগ্ৰী চাৰ্টিফিকেট ডিগ্ৰীৰ কথা সুধিছে নেক্সট আহিছে আপোনাৰ ক্লাছ 8 পাছৰ কাৰণে তাৰপিছত HSLC আৰু আপোনাৰ হাই ছেকেণ্ডাৰী ইয়াতে আপোনালোকে চাৰ্টিফিকেটবিলাক আপলোড কৰিব লাগিব আৰু লগতে আপোনালোকে ইয়াতে ক্লাছ 8 পাছ আৰু লগতে ডিগ্ৰী বা ডিপ্ল'মাৰ যিখন চাৰ্টিফিকেট লাইচেন্সখন আপোনাৰ ইন ৰেছপেক্টিভ ফিল্ডত আপোনালোকে ইয়াতে আপলোড কৰিব লাগিব তাৰপিছত আহিছে আপোনাৰ প্ৰেজেণ্ট অকুপেশ্যন কিবা আছে নেকি সুধিছে যদি আছে আপোনালোকে দিব ইয়াতে আৰু প্ৰিভিয়াছ এপইণ্টমেণ্ট আপোনালোকৰ কিবা হৈছিলে নেকি যদি হৈছে ইয়াতে লিখি দিব নেক্সট আহিছে আপোনাৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ ইয়াতে আপোনালোকৰ নাম্বাৰটো দিব লাগিব নেক্সট আহিছে আপোনাৰ ফেমিলি ইনকামত আপোনালোকৰ এনুৱেল যোনটো ইনকাম হয় সেইটো দিব লাগিব ফেমিলিৰ আৰু ইয়াতে তাৰপিছত আহিছে আপোনাৰ BPL কেটেগৰী হয় নে নহয় যদি হয় য়েছ আৰু যদি নহয় ন' দিব লাগিব তাৰপিছত দিছে আপোনাৰ আৰ ইউ এ টেম্পৰাৰী অৰ ৰিটেন্স পাৰ্চনেল অফ টেম্পৰাৰী ডিপাৰ্টমেণ্ট অফ গভৰ্ণমেণ্ট অফ আছাম যদি হয় য়েছ আৰু যদি নহয় ন' দিব পাৰিব তাৰপিছত সুধিছে আপোনালোকে NCC আছে নে নাই যদি আছে য়েছ আৰু যদি নাই ন' দিলেই হ'ল তাৰপিছত সুধিছে আপোনালোকৰ ফেমিলিত গভৰ্ণমেণ্ট বা ছেমি গভৰ্ণমেণ্ট বা এমপ্লয়ী আছে নেকি যদি আছে য়েছ আৰু যদি নাই ন' আৰু যদি আছে আপোনালোকে ৰিলেশ্যনশ্বিপ যদি দুটাই চাকৰি কৰে তেতিয়া ফাদাৰ বা মাই চাকৰি যদি কৰে মাৰ নামটো দিব মাৰ সেইটো মাদাৰ বুলি দিব লাগিব তাৰপিছত আপোনাৰ ফটোগ্ৰাফাৰৰ ছিগনেচাৰ দিছে ফটোগ্ৰাফাৰৰ চাইজ আপোনাৰ 35 KB ভিতৰত হ'ব লাগিব আৰু হাইট হ'ব লাগিব আপোনাৰ 250 পিক্সেলৰ পৰা 320 পিক্সেল আৰু উইথ হ'ব লাগিব 150 পিক্সেলৰ পৰা 220 পিক্সেল তেনেদৰে আপোনালোকে ছিগনেচাৰৰ চাইজটো মিলাই পেলাই ইয়াত আপলোড কৰিব লাগিব তাৰপিছত আপোনালোকে এটা পাছৱৰ্ড দিব লাগিব 18 বা 12টা কেৰেক্টাৰৰ সৈতে আৰু পাছৱৰ্ডটো আপোনালোকে তলত ৰিএণ্টাৰ কৰিব লাগিব আৰু আপোনালোকে যিটো পাছৱৰ্ড দিয়ে সেইটো ভালদৰে ক'ৰবাত নোট কৰি থৈ দিব কাৰণ ফিউচাৰত সেইটো পাছৱৰ্ডে আপোনালোকৰ কামত আহিব তাৰপিছত আপোনালোকে ইয়াত ছাবমিট কৰিব আৰু ছাবমিট কৰাৰ পিছত যিখন অনলাইন আপোনাৰ এপ্লিকেশ্যন ফৰ্ম হয় সেইখন আপোনালোকে ছেভ কৰি থৈ দিব চ' আজিলৈ ভিডিঅ'টোত এইখিনি আছিলে ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ